খাইছে পুৰা ফাটি গৈছে আজি একদম একজষ্ট হৈ গৈছে বডি Anyway, good morning. Welcome back to my channel. তো অলমোষ্ট 14 দিন মানৰ মূৰত এইটো পাৰ্চেলটো আহি পালে নিউট্ৰাৰ পৰা অলপমান জিমৰ দুটামান আইটেম অৰ্ডাৰ কৰি থৈছিলোঁ কে 2 তাৰিখ মানে অৰ্ডাৰ কৰিছিলোঁ এইটো তো আজি আহি পালে ট্ৰেনজিটত দেখাইছে যে যিটো ট্ৰেকিং কৰোঁ আমি ট্ৰেকিং কৰাতে দেখাইছে যে এইটো পাৰ্চেলটো আমাৰ ঘৰৰ ওচৰত যিটো মানে কি কয় এইটো হাব আছে তাতে আহি পাইছে কিন্তু ডেলিভাৰী হোৱা নাছিল তো আজি ফাইনেলি আহি পাইছে এটা চাওঁ কি আছে আপোনালোকক দেখাওঁ এইটো এই পাৰ্চেলটো লগত ফ্ৰী আছে এইটো এটা পিনাট বাটাৰ আৰু এটা এইটো মাছল ব্লেজৰ ক্ৰিয়েটিন মনোহাইড্ৰেট আৰু এটা আছে এইটো এটা প্ৰি ৱৰ্কআউট মাছল বিগ মাছলৰ তো চাওঁ আজিতো জিমত যাম কালি একচুৱেলি অলপমান জিম কৰা হৈছে যিখিনি এক্সপেক্ট কৰি আছিলোঁ সেইখিনি পাৰা নাই অলপ বিয়া খাব যাব লগা হৈছিল সোনকালে জিমৰ পৰা আহি গ'লোঁ আজি লেগছ মাৰিম তো তাত এইটো প্ৰি ৱৰ্কআউটো ইউজ কৰি চাম কেনেকুৱা লাগে আগতে একবাৰ লৈছিলোঁ বহুত দিন আগতে বাট এইটোৰ ফ্লেভাৰটো বেলেগ অলপ কম্পজিশ্যনটো চাগে অলপমান বেলেগ তো একবাৰ টেষ্ট কৰি চাওঁ আজি আপোনালোকক কৈ আছোঁ কেনেকুৱা ফিল হয় এইটো ফাটি গৈছে আজি একজষ্ট হৈ গৈছে বডি আজি এক্সাৰচাইজ অলমষ্ট খতম এতিয়া এটা আছে আৰু সেইটো কৰি হ'লে আজি সমাপ্ত দিম তাৰপিছত আপোনালোকক ঘৰত যে লগ পাই আছোঁ তো লগতে জিমৰ পৰা ঘৰ আহি পালোঁ ঘৰ আহি পাই ঘৰত মানে আজি ফল চিলিঙৰ কিবা কিবি কাম চলি আছিলতো তো সেইখিনি চাব অলপমান ওপৰত আহিলোঁ এইটো এটা বেডৰুমৰ অলপমান এইখিনি ডিজাইনৰ কাম কমপ্লিট হৈছে তো বাকী আৰু মষ্ট অফ দুদিনত আমাৰ হলটো আৰু যিখিনি এইটো বেডৰুমৰ কাম বাকী আছিল এইখিনি কাম কমপ্লিট হৈ যাব এতিয়া কি হৈছে ইলেক্ট্ৰিচিটিটো অলপ প্ৰব্লেম দি আছেতো বৰষুণ টাইম টু টাইম বৰষুণ হৈ আছে কাৰণে বৰষুণ হোৱাৰ লগে লগে মানে ইলেক্ট্ৰিচিটিটো কাটি দিয়ে আৰু কি হৈছে এটা প্ৰব্লেম কি যিটো স্মাৰ্ট মিটাৰ আছে আপোনালোকৰো চাগে সেইটো প্ৰব্লেম হৈ আছে স্মাৰ্ট মিটাৰ অহাৰ লগে লগে যিটো ইলেক্ট্ৰিচিটি বিল আছে না সেইটো একদম ওপৰত গৈ আছে আমাৰ অন এন এভাৰেজ মাহত মানে 900,000 বিল আছিল কিন্তু যিটো স্মাৰ্ট মিটাৰ আছে সেইটো অহাৰ লগে লগে আমাৰ 13 দিন 15 দিনৰ মূৰে 1,000 টকা ৰিচাৰ্জ কৰিব লগা হৈ আছে এইটো কি প্ৰব্লেম ইমানটো আৰু নৰ্মেলি যিখিনি আমাৰ কানেকশ্যনছ বা যিখিনি আমাৰ ইলেক্ট্ৰিকেল আইটেম আছে নেটো আছে তাতো কোনো ধৰণৰ চেঞ্জেছ অহা নাই তো কি হৈছে প্ৰব্লেম সেইটো বস্তুটো গম নাপাওঁ চাগে আমিও এই যিটো চ'লাৰ মানে কনচেপ্ট এটা আহিছে ওপৰত যি চ'লাৰ লগাই সেইটোৰ ফালে কিজানি মুভ কৰিব লাগিব তো এইখিনি বাৰু ৰেকৰ্ড কৰি আছোঁ মই মোৰ যিটো একশ্যন কেমেৰা আহিছে নতুন DJI Action 5 Pro সেইটোৰে আপোনালোকে চাউণ্ড কোৱালিটি আৰু যিটো ইমেজ কোৱালিটি এইটোত চাগে অলপমান ডিফাৰেঞ্চ দেখা পাইছে আগৰ ভিডিঅ' কেইটাতকৈ তো এতিয়া অলপমান আমাৰ ওপৰত ইলেক্ট্ৰিফিকেশ্যনৰ কামখিনি হোৱা নাইতো সেইটো জাষ্ট হেল'জেন এটা জ্বলি আছে বাছ ৰাতি মাজে মাজে কাম চলি আছে এইটো তো সেইকাৰণে মই অলপমান এইটো কেমেৰাৰ নাইট মোড যিটো আছে সেইটো মই আপোনালোকক অলপমান দেখাম কেনে হয় আপোনালোকেও চাওক ময়ো নাইট মোডটো এইটো কেমেৰা এক্সপিৰিয়েঞ্চ কৰিম আজি
ইয়াতে দেখা হৈছে ইফালে আমাৰ এইটো ৰুমৰ হেল'জনটো জ্বলি আছে বাট অলপ জাষ্ট সাধাৰণ পোহৰ আহি আছে মোৰ যিটো আইফোনৰ পৰা দেখালোঁ তাত কোনো ধৰণৰ মানে প্ৰপাৰ ফ'কাছেই নহয় তো ইয়াতে চাওক এনেকুৱা ধৰণৰ ফুটেজ আহি আছে বৰ্তমান নাইট মোড হয় বাট ইমানো নহয় যে আৰু আপোনালোকে ৰাতি কিবা ইয়াতে চিনি পাব কম্পিউটাৰত দি এডিট কৰাৰ পিছত মই প্ৰপাৰ গম পাম যে কিমানখিনি ইয়াতে নাইট মোডটো কাম কৰিছে আপোনালোকে দেখা পাব তেতিয়া ঠিকে আছে এজ এ নাইট মোড ধৰকচোন অলপ চিনি পায় বাট ইমানো নহয় যে ৰাতি কিবা আপোনালোকে এক্সপেক্ট কৰিব পাৰে যে ইমানখিনি দেখা পাম বুলি বাট সেইটো নহয় কাম চলে কিবা এটা দেখা পাব বাট ইমানো নহয় যে যিটো এটা হাইপ ক্ৰিয়েট কৰি থৈছে DJI যে নাইট মোড আছে সেইটো মিছা কথা আৰু যিটো অৰ্ডাৰ আহিছে মোৰ তাত প্ৰি ৱৰ্কত যিটো আছিল এক্সকুপ লৈছিলোঁ ভালেই আৰু সেইটোৰ এক্সপিৰিয়েঞ্চটো কিন্তু যিটো কিছুমান এনে প্ৰি ৱৰ্কআউটবিলাকৰ অলপ কিট কৰেতো দেহাটো তো সেনেকুৱা ধৰণৰ নহয় সেইটো দেহাটো অভাৰঅল বডিটো গৰম হৈ যায় কিন্তু এক্সাৰচাইজ কৰি এটা ফিল হয় যে যিমানখিনি মই সচৰাচৰ উঠাব পাৰোঁ তাতকৈ অলপ সাধাৰণ বেছি উঠাব পাৰোঁ আৰু এইটোৱে সেনেকুৱা ফিল হৈছে আজি আৰু এক্সাৰচাইজৰ যিটো ৰুটিন আছিল সেইটো অলপ ডিফাৰেণ্ট আছিলতো তো তাৰ কাৰণে ৰুটিনটোৱে পুছ কৰে যে মই উঠাব লাগে ইমানখিনি তো বাকী চাওঁ মাজে মাজে যেতিয়া মই প্ৰি ৱৰ্কআউট সিমান নলওঁ মানে যেতিয়া ডেড লিফ্ট যেতিয়া মানে স্কোৱাট এই দুটা পাৰ্টতে মই অকল প্ৰি ৱৰ্কআউট ইউজ কৰি আছিলোঁ আগতেও যিখিনি পাৰ্টত মই প্ৰি ৱৰ্কআউট লৈছোঁ তো সেই দুটা এক্সাৰচাইজৰ টাইমত লওঁ বাকী টাইমত নলওঁ মানে কাৰণ সেইটো ইউজটো হ'ব একচুৱেলি নালাগে আই থিংক আপোনালোকে কি ভাবে সেইটো নাজানো কমেণ্ট কৰি জনাবচোন প্ৰি ৱৰ্কআউট সদায় ল'ব পাৰি নে নোৱাৰি আৰু কিন্তু যিটো ক্ৰিয়েটিন আছে ক্ৰিয়েটিনটো মোটামুটি মই ইয়াৰে আগতেও 2-3টা বটলমান খাইছোঁ সেইটো কিন্তু মোটামুটি কণ্টিনিউ কৰি আছিলোঁ ক্ৰিয়েটিন খাওঁ আৰু পানী খাওঁ নন ষ্টপ পেচাব কৰি থাকোঁ তো ঠিক আছে এতিয়া আমি ঘৰত যাওঁ গা পা ধুই ভাত পানী খাই অলপ দেৰিকৈ আপোনালোকক ৰাতি আৰু লগ পাম তো গা পা ধুই অফিচৰ অলপ কাম আছিল এইটো তাত চিৰিয়েল এলিভেশ্যন বনাই আছোঁ পাঠশালাতে এটা এইটো বিল্ডিং হৈ আছে ডুপ্লেক্স G+2 ৰেচিডেঞ্চিয়েল বিল্ডিং এইটো তো ইয়াৰ অলপ কাম আছিল অহাকালি ক্লাইণ্টৰ লগত মিটিং আছে ডিজাইনখিনি কনফাৰ্মেশ্যনৰ কাৰণে যিখিনি আমি প্ৰচেছ কৰাওঁ সেইখিনি কালি কৰাম এনিৱে তো আপুনি ভিডিঅ'টো চাই ইয়ালৈকে আহিছে তাৰ কাৰণে বহুত ধন্যবাদ অহাকালি ট্ৰাই কৰিম মই এই যিটো Sony কেমেৰা আছে সেই কেমেৰা যাতে ইন ডেপথ ৰিভিউ এটা মই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কোনখিনি কথা মই টেকনিকেল ফিচাৰ্ছ ইয়াৰে গম পাইছোঁ আৰু এইখিনি ফিচাৰ্ছ আপোনালোকে যদি কেমেৰা এটা ল'ম বুলি ভাবে একচুৱেলি দৰকাৰ হয় নে নহয় সেইবিলাকৰ ওপৰত সাধাৰণ টেকনিকেল ডিছকাশ্যন কৰিম এইটো কেমেৰাৰ ওপৰত তো আজিলৈকে গুড নাইট অহাকালি আৰু লগ পাম